হে দোস্ত, দেখিছে আপোনালোকে কিমান পাৰ্টছ, কিমান প্ৰডাক্ট আছে? আপোনালোকক মই প্ৰডাক্টবিলাক দেখুৱাই আছোঁ দেই। এইবিলাকৰ অলপ পিছতে আপোনালোকক মই বেনিফিট কৈ আছোঁ। দেখিছে এইটো মেক ইয়'ৰ স্কিন টিপ টপ, বাপৰে টিপ টপ ময়শ্চাৰাইজাৰ হয় এইটো। এইটো কি আছে? ফেচ কাৰ্ভ, ৰ'জ ৱাটাৰ। এইটো কি আছে? পন্স। দেখিছে আৰু দেখিছে ফেচ ৱাছ। এইটো কি আছে? আপোনাৰ ভিটামিন চি, এইটো ভিটামিন চি আহি আছে। এইটোত কি আছে? আপোনাৰ ফেচ স্ক্ৰাব, এইটো কৈয়ে দিলোঁ ইতিমধ্যে। এইটোত কি আছে? আপোনাৰ স্কিন গ্ৰীণ ড্ৰিম ড্ৰাম, অৰ্থাৎ এইটো কি আছে? এছ পি এফ 30 ছানস্ক্ৰীন লোচন। এইটো এইটো আছে কি? আপোনাৰ কেশৰ, কেশৰ ফেচ ৱাছ হয় এইটো। এইটো হ'ল আপোনাৰ যিটো আমি ফেচিয়েল কিট বুলি কওঁ, এইটো হ'ল ফেচিয়েল কিট। এইটো দেখিছে আপোনালোকে। আৰু এইটো হ'ল এল'ভেৰা জেল। প্ৰতিটো বস্তু আপোনালোক মই বেনিফিট দেখুৱাই আছোঁ। লাহে লাহে আপোনালোকে গোটেই ভিডিঅ'টো শেষলৈকে চাব, কাৰণ আপোনালোকৰ বহুত কাম আহিব পাৰে। এইটো হ'ল ছিৰাম। এতিয়া আপোনালোকক মই লাহে লাহে দেখুৱাই আছোঁ ইয়াৰ বেনিফিট কি আছে আপোনালোকক সম্পূৰ্ণভাৱে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। নমস্কাৰ, এই যে আপোনালোকক মই প্ৰডাক্টবোৰ দেখুৱাই আছোঁ, এইবিলাক যে প্ৰডাক্ট দেখুৱালোঁ আপোনালোক, এই প্ৰডাক্টবোৰ সকলোবিলাক প্ৰডাক্টবোৰ পাই আছে মেছ অনলাইনৰ পৰা। কিমান প্ৰডাক্ট আছে আপোনালোকে দেখিছে? 1, 2, 3, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, বাপ দহটাকৈ প্ৰডাক্ট আৰু আছে কিবা কিবি, কিন্তু বহুত মানে ভেৰিয়াছ হৈ আছে। গতিকে আপোনালোকক মই এই দহটা প্ৰডাক্ট আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এই মেছৰ পৰা যিবিলাক প্ৰডাক্ট মই পাৰ্চেছ কৰি আছোঁ, এই কচমেটিকবোৰ, ইয়াৰ বেনিফিট কি আছে, কিয় পাৰ্চেছ হৈ আছে? ঠিক আছে, প্ৰথমতে আপোনালোকক মই দেখুৱাই আছোঁ এইটো। গতিকে SPF 30+, অৰ্থাৎ এইটো এটা হ'ল কি? ছানস্ক্ৰীন। ছানস্ক্ৰীন আমি সকলোৱে জানো ছানস্ক্ৰীন কি বস্তু। এইটো যিবিলাক মানুহে খুব কম ৰ'দত ফুৰে, অৰ্থাৎ বেছি সময় ৰ'দত থাকিব লগা নাই, তেওঁলোকৰ কাৰণে মানে কি আছে, 30 বেষ্ট। যদি খুব বেছি ৰ'দত থকা যায়, অৰ্থাৎ দিনৰ দিনটো যদি ৰ'দত থকা যায়, তেতিয়াহ'লে এইটো কি SPF কি মানুহৰ মিনিমাম 50 ভাল। এই প্ৰডাক্টটোত কি আছে? এইটো হ'ল ছানস্ক্ৰীন। আপোনাক যিকোনো কি আছে UV ৰে, ইয়াত সম্পূৰ্ণ ডিটেইলছ লিখা আছে, মেড উইথ নেচাৰেল বৰ্ড স্পেক্ট্ৰাম UV ৰে ব্লকাৰ, এনেকুৱাকে কি আছে, অৰ্থাৎ আমাৰ যিবিলাক হেৰি আছে সূৰ্যৰ পৰা যিবিলাক আমাৰ ৰে আহি থাকে, সেইবিলাকৰ আপোনাক প্ৰটেক্ট কৰিব, আৰু লগতে আপোনাৰ স্কিনখন কি কৰি ৰাখিব, সম্পূৰ্ণ মানে পুৰা উজ্জ্বল কৰি ৰাখিব। অৰ্থাৎ ইয়াৰ যিটো অইলি হেৰি আছে, এতিয়া আপোনাৰ কণ্ট্ৰলেশ্যন আহিব, একদম সুন্দৰ প্ৰডাক্ট। এইটো চাই লওক আপোনালোকে, এইটো কি আছে, টেকোটপ SPF 30। ইয়াৰ অনলাইন মানে একজেক্ট প্ৰাইচ আছে আপোনাৰ 235, কিন্তু অনলাইন প্ৰাইচ 100 তলত আছে। নেক্সট আপোনাৰ লিখিছে এইটো কেশৰ চন্দন ফেচ ৱাছ, কেশৰ এইটো চন্দন ফেচ ৱাছ। এইটো ইয়াৰ জেনেৰেল প্ৰাইচ আছে কিমান? 120, কিন্তু অনলাইন জানে আপুনি বহুত কম আছে। ইয়াৰ বেনিফিট কি আছে আমি সকলোৱে জানো, চন্দন মানে যিটো চন্দন ঘূৰিলে আমাৰ কি হৈ যায়, যে আমাৰ স্কিনটো কেনেকুৱা কি হৈ যায়, গ্ল' হৈ যায়, অৰ্থাৎ একদম আমাৰ ফেচৰ যিবিলাক হেৰি থাকে সকলোবিলাক কি হৈ যায়, বঢ়িয়াকৈ নোহোৱা হৈ যায় থাকে, অৰ্থাৎ আমাৰ স্কিনখন লাহে লাহে উজ্জ্বলতা কি হৈ যায়, বাঢ়ি যায় থাকে। এই ফেচ ৱাছটো যদি আমি কি কৰোঁ, ফেচ কৰোঁ, কিন্তু কিছু সময় আপুনি কি কৰিব লাগিব, ময়শ্চাৰাইজ কৰিব, অৰ্থাৎ আপুনি কিছু সময় হেৰি কৰিব ৰাখিব লাগে ফেচত, আৰু তাৰ পিছত ঠাণ্ডা পানী আপুনি সুন্দৰকৈ ফেচটো ধুই দিব, তাৰপিছত আপোনাৰ স্কিনখন লাহে লাহে কি হৈ যাব, গ্ৰ' হৈ যাব। গুড ৰিজন আছে, ইয়াৰ ৰেগুলাৰ ইউজ কৰিব পাৰে, এইটো একদম সুন্দৰ বেষ্ট প্ৰডাক্ট। নেক্সট এল'ভেৰা জেল। এই এল'ভেৰা জেল জানে আপোনালোকে এল'ভেৰা কেনেকুৱা এটা প্ৰডাক্ট হয় এইটো, আৰু ইয়াৰ হেৰি আছে কি আছে, সম্পূৰ্ণভাৱে লিখা আছে ইয়াতে যে কেনেকুৱাকৈ আমি কি কৰোঁ, ইয়াৰ ভিটামিন কি কি আছে সম্পূৰ্ণ লিখা আছে, এক্টিভ কোনোটা ভিটামিনছ আছে ইয়াতে, এনজাইমছ আছে, মিনাৰেলছ আছে, চুগাৰছ, একদম সম্পূৰ্ণ ভিটামিন এৰ পৰা আৰম্ভ কৰি বহুত বস্তু আছে ইয়াতে। ইয়াৰ জেনেৰেল প্ৰাইচ হ'ল 399, আৰু অনলাইন প্ৰাইচ আপুনি 150 আচপাচ পাই যাব আপুনি। নেক্সট ফেচ ৱাছ, এইটো লিখিছে এইটো ফেচ ৱাছ, এইটো লেমনৰ ফেচ ৱাছ হয় এইটো। ইয়াৰ একজেক্ট দাম আছে 95 rupees, আৰু ই কি কৰে আমি জানো, এই ফেচ ৱাছ আমাৰ যেতিয়া ঘূৰি ফুৰোঁ আমি, তেতিয়া যিবিলাক আমাৰ ধূলি বালি স্কিনত লাগি ৰয় সেইবিলাক কি হৈ যায়, ক্লিন কৰি ৰাখে। আমি ফেচ এই বস্তুটো কিছু হেৰি কৰি কি কৰিব লাগে, ফেচত কিছু সময় লগাব লাগে, আৰু তাৰ লগাৰ কিছু সময় পিছত ইয়াক সুন্দৰকৈ পৰিষ্কাৰ পানী ধুই দিব লাগে, তেতিয়া আমাৰ কিমান লাগে মৌলি আছে যি আছে সকলোবিলাক কি হৈ যায়, ইয়াৰ পৰা নো মানে ফেচটো পৰা নোহোৱা হৈ মৌলিবিলাক নোহোৱা হৈ গৈ ফেচ একদম পুৰা আৰু নিজকে ফ্ৰেছ ফ্ৰেছ লাগিছে। নেক্সট আপোনাক দেখাইছে এইটো, এইটো হ'ল ফেচিয়েল কিট। ফেচিয়েল কিট আমি সকলোৱে জানো, কাৰণ মহিলাসকলে জানিবই, কাৰণ তেওঁলোকে ফেচিয়েল কৰিবৰ কাৰণে, আৰু কিছুমান জেন্টছো আছে কি কৰে, বিউটি পাৰ্লাৰ যায় এই ফেচিয়েল কিট। ইয়াৰ
প্রাইস আছে 250 rupees, অনলাইন বহুত কমল আছে। এই ফেসিয়াল কিটৰ সম্পূৰ্ণ ইউজ ইউজিং কি আছে, কাৰণ ফেসিয়াল কৰি দিয়া লগে আমাৰ কি যে আমাৰ সম্পূৰ্ণ স্কিনটো কি আছে গ্ল' হৈ যায়, আৰু আমাৰ যিমান বয়সৰ যিবিলাক হেৰি থাকে চাফ থাকে বা হেৰি থাকে কি হৈ যায় লাহে লাহে নোহোৱা হৈ যায়। ইয়াত কেনেকৈ ইউজ কৰিব লাগে আপোনাৰ এই 5টা ষ্টেপ লিখা আছে, ইয়াতে দেখিছে আপোনাৰ এই 5টা ষ্টেপ আপোনাৰ সম্পূৰ্ণ কভাৰ বক্সত লিখা আছে। আৰু আমি এনেকুৱা এটা ফেচিয়েল কিট আমি মিনিমাম 2 বাৰ ইউজ কৰিব পাৰোঁ। আৰু এইটো বিশেষ মই কৈ আছোঁ এইটো লেটেষ্ট হেৰি হয়। এইটো নেক্সট আপোনাৰ আহিল ৰ'জ ৱাটাৰ। ৰ'জ ৱাটাৰে যদি আমি ফেচটো ৱাশ্ব কৰি দিওঁ, অৰ্থাৎ যদি আমি ধুই দিওঁ বা আমি হেৰি কৰোঁ কিছু সময় লগাই ৰাখোঁ, তেতিয়া আমাৰ বিভিন্ন ধৰণৰ বেনিফিট হয়। কাৰণ ৰ'জ ৱাটাৰ, এইটো ৰ'জ ৱাটাৰ কি আছে, ইয়াত লিখা আছে যে ৰ'জ ৱাটাৰ মিনছ স্কিন টোন আৰ হেল্পছ মেইনটেইন দ্য স্কিনছ পিএইচ বেলেঞ্চ। আমাৰ স্কিনত যদি পিএইচৰ বেলেঞ্চ থাকিবলে সেই বেলেঞ্চটো কি কৰে, ৰ'জ ৱাটাৰ কি কৰে কণ্ট্ৰল কৰি ৰাখে। ইট ইজ এ গ্ৰেট ক্লিনাৰ্ছ এণ্ড এইডছ ইন ৰিমুভিং অইল, অৰ্থাৎ আমাৰ স্কিনত যিবিলাক অইলি কিছুমান স্কিন বহুত অইলি থাকে, অইলটো কি হয় ৰিমুভ কৰিলে সহায় কৰে। লগতে কৈছে ডাৰ্ট একুমুলেটেড ইন কোলেষ্ট প্ৰচেছ, ৰ'জ ৱাটাৰ মিষ্ট স্কিন টোনাৰ হেল্পছ ডিহাইড্ৰেট, অৰ্থাৎ ডিহাইড্ৰেট অৰ্থাৎ স্কিনটো হেৰি হৈ যোৱাৰ পৰা ৰক্ষা কৰি ৰাখে। অৰ্থাৎ এনেকুৱা বিভিন্ন বেনিফিট আছে ইয়াৰ। ইয়াৰ প্ৰাইচ হৈছে 90 rupees, অনলাইন বহুত কম। নেক্সট আপোনালোকক দেখুৱাই আছোঁ এইটো ফেচ স্ক্ৰাব, দেখিছে এইটো ফেচ স্ক্ৰাব ৱালটন ৱালনাট ফেচ স্ক্ৰাব। ইয়াত কি আছে 75 ml আছে, এইটো গ্ৰাম আছে এইটো ৱেট, আৰু ইয়াৰ প্ৰাইচ আছে 140 rupees, কিন্তু অনলাইন জানে আপোনালোকে। ইয়াৰ বেনিফিট কি আছে যদি আমি চাওঁ, ইয়াতে বেনিফিট কি কি আছে, ডেড স্কিন, অৰ্থাৎ আমাৰ যদি স্কিনৰ যিবিলাক চেল যিবিলাক ডেড হৈ যায় সেইবিলাক কি কৰে ৰিমুভ কৰে, অৰ্থাৎ ৰিকভাৰী কৰাত সহায় কৰে। লগতে কি কৰে সদায় দূৰত মানে যিবিলাক বেয়া হেৰি আছে ব্লেক হেৰিটেজ বস্তু আছে সেইবিলাকৰ পৰা আমাৰ কি কৰে দূৰত ৰাখে, অৰ্থাৎ আমাৰ স্কিনৰ যিবিলাক মানে আমাৰ অপকাৰী যিবিলাক হেৰি আছে কিছুমান ধূলি বালি বা তেনেকুৱা হেৰিৰ পৰা আমাক কি কৰে দূৰত ৰাখে, এই বস্তুটো বা অন্যান্য বীজাণু চিজাণুৰ পৰা আমাক কি কৰে বচাই ৰাখে। তেনেকুৱা বিভিন্ন আছে, ইয়াক পঢ়ি আপুনি শেষ কৰিব নোৱাৰিব, ইমান বেনিফিট আছে এই প্ৰডাক্টৰ। নেক্সট এইটো দেখিছে এলোজেল, এইটো চি হয়, এইটো অৰ্থাৎ ইয়াত আপুনি ভিটামিন চি পাব। ইয়াৰ ভিটামিন চিৰ বেনিফিট কি আছে আমি জানো, স্কিনৰ কাৰণে ভিটামিন চিয়ে কি কাম কৰে আমি সকলোৱে জানো। ইয়াৰ প্ৰাইচ আছে কিমান, 140 rupees অনলি জেনেৰেল প্ৰাইচ, আৰু অনলাইন প্ৰাইচ বহুত কম। ইয়াৰ পিছত আহি গ'লে আপোনাৰ মইশ্চাৰাইজাৰ। এই মইশ্চাৰাইজাৰটো আমি ৰেগুলাৰ ইউজ কৰিব পাৰোঁ, ইয়াত ইউজ দি হেৰি আছে, ইয়াতে আমি ৰেগুলাৰ ইউজ কৰিব পাৰোঁ। আৰু এই বস্তুটো ইউজ কৰিলে আমাৰ কি কি হেৰি হয় যে আমি যেতিয়া আমি এইটো ৱাটাৰ লোচন বুলি কয়, এইটো ৱাটাৰ লোচন আৰু প্ৰডাক্টলে আমাৰ যিবিলাক কচমেটিক থাকে মহিলাবিলাকে সুন্দৰকৈ জানে যে যিবিলাক ৱাটাৰ লোচন হয় সেইবিলাক বহুত বেষ্ট প্ৰডাক্ট হয়, কাৰণ ৱাটাৰ লোচনবিলাকে আমাৰ স্কিনৰ বিভিন্ন মানে বহুতখিনিয়ে কি কৰে অন্য লোচনতকৈ বহুতখিনি বেনিফিট আগবঢ়াই দিয়ে। ইয়াত কি কি আছে আপোনাৰ গৰিয়াছলি, তাৰপিছত গ্ল'মিং ব্লুক, এই মানে আপোনাক দেখাত একদম পুৰা বনাই দিব আৰু। এইটো দ্য মইশ্চাৰাইজাৰ লিভছ এ বিহাইন অফ ৱাটাৰি ডিউই গ্ল' ডেট লিষ্ট লং আফটাৰ এপ্লিকেশ্যনছ। এই বস্তুটো ব্যৱহাৰ কৰাৰ পিছত আমি লাহে লাহে গম পাওঁ আমাৰ স্কিনবিলাক কেনেকুৱা হৈ যাব, এই লুকিং বেষ্ট মানে একদম সুন্দৰ উজ্জ্বল লেখা হৈ যাব, লগতে ছফ্ট পুৰা ছফ্ট হৈ যাব, লগতে স্মুথ হৈ যাব, ফ্ৰেছ হৈ যাব, আৰু ফেব্ৰিডিয়েণ্ট একদম মানে কৈ শেষ কৰিব নোৱাৰে। আপুনি যদি এই লোচনটো ইউজ কৰে ৰেগুলাৰলি আপোনাৰ স্কিন একদম স্মুথ ব্ৰাইটনেছ একদম গোটেইখিনি আহি যাব, আপোনাৰ লুকিং একদম নাইচ বহুত হেৰি আছে। ইয়াৰ জেনেৰেল প্ৰাইচ আছে 185 আৰু অনলাইন প্ৰাইচ মানে 110-120 আচপাচ আছে। নেক্সট আহি গ'ল আপোনাৰ এইটো ডায়মণ্ড চিৰাম, এইটোতো জানেই কাৰণ আমাৰ বয়স যেতিয়া মানুহৰ বয়স বৃদ্ধি হৈ যায়, যদি আমি লাহে লাহে যদি আমি ডাঙৰ হৈ গৈ থাকোঁ মানে বয়স বাঢ়ি গৈ থাকে তেতিয়া আমাৰ কি হৈ যায় আমাৰ স্কিনবিলাকত কি হৈ যায় কিছুমান চাপ পৰি যায়, অৰ্থাৎ বয়সৰ চাপ পৰে, কিছুমান আঁচ আঁচ পৰে, কিছুমান স্কিন মানে সোতোৰা পৰি আহে। এই স্কিনবিলাক আপুনি এই বস্তুটো এই চিৰামটো আপোনাক খুলি দেখুৱাইছোঁ, এই প্ৰডাক্টটো ইউজ কৰিলে কি হৈ যায় এই যিবিলাক আমাৰ বয়সৰ চাপ পৰা হেৰি আছে সেই বস্তুটো কি হৈ যায় আপুনি ধৰিব নোৱাৰা হৈ যায়, একদম বহুত বেনিফিটেবল। আৰু এই বস্তুটো অনলাইন মানে ইমান সংখ্যক পাৰ্চেছ হৈ আছে যে আপুনি যদি আজি যদি আহিছে আপুনি কাইলৈ যাব চাব অনলাইন, আজি এভেইলেবল দেখাব, অহা কাইলৈ আপোনাৰ ষ্টক নিল দেখাব, ইমান মানে কি আছে পাৰ্চেছ হৈ আছে। গতিকে ইয়াৰ বেনিফিট কি আছে মই ক'ব নালাগে, ইয়াত একদম সুন্দৰ হেৰি আছে। ইয়াক তথাপি আপোনাক কৈছোঁ যে আমাৰ যিবিলাক কি আছে স্কিন, অৰ্থাৎ বয়সৰ লগে লগে যদি স্কিনত যিটো আমাৰ
হেৰি হৈ যায় হতুৱা পৰি যায় বা স্কিনত দাগ আহে দাগবিলাক কি হৈ যায় এই চিৰাম ব্যৱহাৰ কৰিলে কি যায় নোহোৱা হৈ যায় একদম বেষ্ট আৰু ইয়াৰ প্ৰাইচটো আপোনালোকে মোক পঠাই গ'ল এই প্ৰাইচটো হ'ল 200 rupees আৰু অনলাইন প্ৰাইচ নিয়াৰ এবাউট 150 আচপাচ আছে এতিয়া আপোনালোকক মই তাৰ ওপৰত আৰু এটা প্ৰডাক্ট দেখুৱাব গৈছোঁ ৰৈ গ'ল এইটো হ'ল পন্স দেখিছে এইটো পন্স লাইট ময়শ্চাৰাইজাৰ নন অইলি ফেচ ফেল অৰ্থাৎ ইয়াত এইটো বস্তু আপুনি যদি ইউজ কৰে এই পন্সটো তেতিয়াহ'লে দেখিছে এইটো পন্স এই হেয়াৰ ক্ৰীমটো যদি আপুনি ময়শ্চাৰাইজাৰটো যদি আপুনি ইউজ কৰে আপোনাৰ স্কিনটো অইলৰ হেৰিৰ পৰা ৰক্ষা কৰে কাৰণ বহুত মানুহৰ কিনা অইলি স্কিন থাকে ঠিক তেনেকুৱা সেইকাৰণে বহুত বেষ্ট হেৰি হয় এইটো আৰু ইয়াৰ প্ৰাইচ 399 জেনেৰেল মাৰ্কেটত কিন্তু আপুনি অনলাইন 200 আপত পাই যাব মানে আছে ওচৰ ওচৰে পাই যাব গতিকে নিশ্চয় আপোনালোকে ইমানবোৰ প্ৰডাক্ট বাপৰে ইমানবোৰ প্ৰডাক্টৰ বেনিফিট আপোনালোকক কৈ দিলোঁ মই কিমান প্ৰডাক্ট মই হাতে দাঙি ৰাখিব পৰা নাই আৰু বহুত প্ৰডাক্ট আছে দেখিছে এইবিলাক প্ৰডাক্টৰ বেনিফিট আপোনালোকক মই কৈ দিলোঁ গতিকে আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পালে আৰু যদি আপোনালোকৰ ভাল লাগিছে যদি ভাবিছে যে এই প্ৰডাক্টবিলাকৰ ভিতৰত কোনোবাতে আপোনালোকৰ কাম আহিব তেনেহ'লে আপোনালোকক প্ৰচেছ কৰিব পাৰে প্ৰচেছ কৰক আৰু ব্যৱহাৰ কৰক নিশ্চয় ভাল পাব কাৰণ এনেকুৱা প্ৰডাক্ট মোৰ ঘৰত আজি বহু দিন ধৰি ব্যৱহাৰ হৈ আছে আৰু মই প্ৰচেছ কৰি আছোঁ আৰু সেইবাবে আপোনালোকক মই ইয়াৰ বেনিফিটটো ডাইৰেক্টলি ক'ব পাৰিছোঁ কৈ দিছোঁ বা জনাব পাৰিছোঁ গতিকে আপোনালোকে মোৰ ভিডিঅ'টো নিশ্চয় চাই ভাল পাইছে যদি ভাল লাগিছে তেনেহ'লে নিশ্চয় লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নিশ্চয় নাপাহৰিব আৰু যদি আপোনালোকে কোনো এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে নিশ্চয় ছাবস্ক্রাইব কৰি ল'ব থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' এণ্ড গুড ডে'